মন কৰি দিব দে তৰকাৰী কোনে বনাব ৰাতিপুৱা আচ্ছা আহা নদিয়া এটা বন্ধ কৰিব পাৰে এটা দিয়াৰ পিছত এটামান বজাত একো নিদিয়ে তেওঁলোকক বেলেগ কিমানকৈ দূৰ অলপ কবি সিহঁতক Ipat ako nung. Iya terang nari. Ya nak uthau YouTube channel ni. Guys, sabji alu katlo bole. Abi khaba biya khaba. Hey. Khawar bole bakhan noi de. বরফি हमने বরফি খাইছি এই পানি বই আছে দুলাই ক্যামেরা দিছো তো গামলা দিছো তো